সেই গোটেই অপৰাধৰ বিৰুদ্ধে সাৱধান মদাহীৰ দল সাৱধান নিচাজাতীয় দ্ৰব্য সেৱনকাৰীসকল কিয়নো আজিৰে পৰা মদ ভাং ড্ৰাগছ আদিৰ বিৰুদ্ধে জেহাদ ঘোষণা অসম ৰাজ্যিক জমিয়তৰ সংখ্যালঘু লোকৰ দুৱাৰে দুৱাৰে অভিযান চলিব ড্ৰাগছ নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে হিমন্তৰ চৰকাৰৰ লগত খোজ মিলাই ড্ৰাগছ মুক্ত অসম গঢ়াৰ প্ৰয়াস অসম ৰাজ্যিক জমিয়ত উলামাৰ আজি নীলবাগান সভাপতি ড্ৰাগছ বিৰুদ্ধে জেহাদ ঘোষণা অসম ৰাজ্যিক জমিয়তৰ সম্পাদক অলিমুদ্দিনৰ অসম ৰাজ্যিক জমিয়ত উলামাৰ সভাপতি মৌলানা মুস্তাক আনৱাৰ চাহাব আৰু তেখেতৰ নিৰ্দেশক্ৰমে সৰ্বভাৰতীয় জমিয়ত উলামাৰ সভাপতি হজৰত মৌলানা সৈয়দ আৰশ্বদ মদনী চাহাব তেখেতৰ সকলৰ নিৰ্দেশক্ৰমে বৰ্তমান আমি এটা এৱাৰনেছ সজাগতা সভা বা সমাজ সংস্কাৰৰ কামখিনি জমিয়তৰ তৰফৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে আপোনালোকে সকলোৱে জানে অসমৰ জনসাধাৰণেও জানে অসম চৰকাৰে বা বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ড্ৰাগছৰ বিৰুদ্ধে ভিন্ন সহনশীলতাৰ লক্ষ্যৰে এটা অভিযান আৰম্ভ কৰিছে আমি আজিৰ সভাৰ পৰা এই অভিযানৰ ক্ষেত্ৰত তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি কেৱল ড্ৰাগছ নহয় অপৰাধযুক্ত যি কাম সেই গোটেই অপৰাধৰ বিৰুদ্ধে আমি কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আমি এৱাৰনেছ আৰম্ভ কৰিছোঁ গতিকে আমি আশা ৰাখিছোঁ সৰু বৰ সব অপৰাধ যাতে সমাজৰ পৰা নাইকিয়া হয় তাৰ কাৰণে আমি জমিয়ত উলামাৰ তৰফৰ পৰা এটা অভিযান আৰম্ভ কৰিছোঁ